সপোন পূৰা কৰিলোঁ মই। ঐ বকুল বৰা ধানৰ চেনাই চিৰাহানো খুন্দিছিলোঁ, ও চেনাই চিৰাহানো খুন্দিছিলোঁ, ও চেনাই বিহুতে ঐ আহিবা বুলি। এইহেন বতৰত চেনাই তুমি যে ঐ নহ'লে, ও চেনাই তুমি যে ঐ নহ'লে, ও চেনাই ওৰে জীৱন অকলে থাকো। আমি নাজানো কিন্তু দেই, এইটো একদম অৱগত নহয়, মানে স্পণ্টনিয়াস। নামৰ বিহু নামৰ পাৰ্থক্য বহুত আহিলে, বিৱৰ্তন বহুত হ'ল। আচলতে আমাৰ বিহু নামবিলাক তোমাৰ ধৰা প্ৰকৃতি বিষয়ক, কৃষি বিষয়ক, হয়নে? আমাৰ কৃষ্টি সংস্কৃতিৰ ভিতৰুৱা বিষয়ত আমাৰ বিহু নাম। ঐ মেঘে ঢোল বজালে বৰ্ণই বাঢ়িলে, ঐ উজান তুজালে ঐ আৰি, ঐ কোনেনো বজালে কলি দৈ পেপা তিয়ৈ, ঐ নেনাচি কেনেকৈ পাৰি। আমাৰ সেই সময়ত আকৌ বিহুৰ প্ৰতিযোগিতাবিলাক অকণমান বেলেগ ধৰণৰ আছিল দেই। লতাশিলৰ পৰা নুনমাটি ঘৰলৈকে গোটেই আমাৰ দলটোৱে মানে বাগৰি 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 ঘৰ আহি পাইছিলহি। বাপতিসাহোন ৰঙালী বিহুলৈ মাজত মাথো কেইটামান দিন কলিকেতেকে বিনন্দীয়া মাতে সমগ্ৰ পৰিৱেশ ৰজন জনাই তুলিছে। মই বৰ্তমান উপস্থিত আছোঁ গোপাল নগৰ নিবাসী যিগৰাকী বাইদেউ এগৰাকী বাইদেউৰ ঘৰত, যিগৰাকী বাইদেউ প্ৰায় 1985 চনতেই গুৱাহাটীৰ যি লতাশিল বিহু সন্মিলনী আছিল, বিহু সন্মিলনী তেওঁ প্ৰথমগৰাকী বিহু সম্ৰাজ্ঞী। আমি বাইদেউৰ ওচৰলৈ পোনপটীয়াকৈ যাব বিচাৰিছোঁ। বাইদেউ, News18ৰ পেজলৈ আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ, মই তোমালোক সকলোকে আগন্তুক ৰঙালী বিহুৰ শুভকামনা জনাইছোঁ। ঈশ্বৰে ভালে ৰাখক সকলোকে। নমস্কাৰ, বাইদেউকো স্বাগতম জনাইছোঁ। বাইদেউ আছিল 1985 চনৰ লতাশিল বিহু সন্মিলনী আপুনি প্ৰথমগৰাকী বিহু সম্ৰাজ্ঞী। বাইদেউৰ নাম ৰূপা ডেকা পাটৰ। আমি বাইদেউৰ পৰা পোনপটীয়াকৈ যিহেতু বিহু সমাগত, বাইদেউৰ পৰা এফাকি বিহু নামেৰে আৰম্ভ কৰিব বিচাৰিছোঁ। নিশ্চয় নিশ্চয়। ঐ তোমালৈ বুলি ঐছে নাই, ঐ নিশা নাহে টোপনি ঐ, ঐছে নাই ঐ, ঐ উজাগৰি বিহু ৰাতি আজ ঐ, এ ভনী চতে গয়ে গয়ে, ঐ এ ভনী এ ভনী বহাগে পালেহি, ঐ এ ভনী এ ভনী ফুলিলে ঐ ভেবেলি, ফুলিলে ঐ ভেবেলি লতা আজ। বাইদেউলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ, ইমান ধুনীয়াকৈ আপুনি বিহু নাম বাকী আমাৰ আগত পৰিৱেশন কৰি শুনালে। নিশ্চয় ৰাইজেও খুব বহুত বেছি মৰম দিব এই গীতটিক। বাইদেউ, আপোনাৰ পৰা পোনপটীয়াকৈ জানিবলৈ যত্ন কৰিম, যিহেতু আপুনি প্ৰথমগৰাকী লতাশিলৰ বিহু সম্ৰাজ্ঞী আছিলে, অনুভৱ কেনেকুৱা আছিলে আৰু বিহুৰ আপোনাৰ যিটো যাত্ৰা আছিল, সৰুৰ পৰা বিহু নচা বা কিমান কেতিয়াৰ পৰা আপুনি বিহু নাচিবলৈ আৰম্ভ কৰিছিল, তাৰ বিষয়ে থুলমূলকৈ যদি আমাৰ ৰাইজক অলপমান জনায়। নিশ্চয়, এইটো বৰ আপুনি ভাল প্ৰশ্ন সুধিছে। আচলতে মোৰ বিহুৰ যাত্ৰা মোৰ আইৰ গৰ্ভতে হোৱা বুলি ক'ব পাৰি, কাৰণ মোৰ আই মানে এগৰাকী নগাঁও কুৰাবাহী সত্ৰৰ প্ৰয়াত শ্ৰীযুতা উপমা ডেকা। তেখেত এগৰাকী খুব এক্টিভ ৱমেন আছিল, নাচে গানে পাৰ্গত আছিল। তেখেতে সপোন দেখিছিল যে তেখেতৰ ছোৱালীকো অকণমান এনেকৈ গুৱাহাটী মহানগৰীৰ লতাশিলত এবাৰ হ'লেও তাৰমানে বিহু সম্ৰাজ্ঞী কৰিব, বিহু ৰাণী কৰিব, আৰু সেই আইৰ সপোন মানে পূৰা হৈছিল। আৰু আমাক প্ৰায় আচলতে 5 বছৰ বয়স নহওঁতেই সৰুৰে পৰা সত্ৰীয়া নৃত্য প্ৰশিক্ষণ দিছিল, আৰু সত্ৰীয়া নৃত্য প্ৰশিক্ষণৰ বাহিৰেও আমাক বিভিন্ন ধৰণৰ নাটক, বিভিন্ন ধৰণৰ মইনা পাৰিজাতত লৈ গৈছিল। আৰু যেতিয়া অকণমান ডাঙৰ হ'লোঁ, পাট গাভৰু হ'লোঁ, ক্লাছ 7-8 হ'লোঁ, তেতিয়া মায়ে
বিহুৰ কাৰণে লৈ গ'ল। আৰু প্ৰথম বিহু নাচৰ শিক্ষাগুৰুৱে মোৰ মা, আৰু তাৰপিছত মই স্বৰ্গীয় দিলীপ গগৈ ঢোলৰ ওজা, তাৰপিছতে স্বৰ্গীয় মহেশ্বৰ বৰুৱা, আৰু আমাৰ এতিয়াও ছাৰ আছে মোৰ শ্ৰদ্ধাৰ, অতি শ্ৰদ্ধাৰ নীলবৰা ছাৰ, তেখেতসকলৰ ওচৰত মই বিহুৰ আখৰা কৰিলোঁ, বিহু শিকিলোঁ, শিকি পেলাই মই আজি এইটো পৰ্যায় মই পাইছোঁহি। আচলতে ক'বলৈ গ'লে মাৰ সপোন পূৰা কৰিলোঁ মই। বাইদেউ, নিশ্চয় সকলো মাকে মাক দেউতাকে ইচ্ছা কৰে যে নিজৰ কন্যা সন্তান এজন ভাল মানুহ হওক, কিবা এটা নাম কৰক। আপুনিও ঠিক তেনেদৰে এটা মাৰ সপোন পূৰা কৰিছে। আপোনাৰ তেতিয়া কেনেকুৱা অনুভৱ হৈছিল যে প্ৰথম আপুনি লতাশিলৰ বিহু সম্ৰাজ্ঞী আছিল, যেতিয়া বিহু সম্ৰাজ্ঞী আপোনাৰ নামটো ঘোষণা কৰিছিল, তেতিয়া আপোনাৰ অনুভৱটো ফুলমূলত খুব আনন্দ লাগিছিল। আমাৰ সেই সময়ত আকৌ বিহুৰ প্ৰতিযোগিতাবিলাক অকণমান বেলেগ ধৰণৰ আছিল দেই। বিহুৰ আমি ৰাতিপুৱা আমি হিটছ মাৰিব লাগিছিল, অৰ্থাৎ বাছনি কৰিছিল আমাক ৰাতিপুৱাৰ সময়ত। 17 এপ্ৰিলত সদায় বিহু সম্ৰাজ্ঞী অনুষ্ঠিত কৰে, আৰু সেই 17 এপ্ৰিলত ৰাতিপুৱা আমি বাছনিত আমি অৱতীৰ্ণ হ'ব লাগিছিল। সেই সময়ত বাছনি যেতিয়া অৱতীৰ্ণ হৈছিলোঁ, তেতিয়া প্ৰায় 48 গৰাকী, কাৰণ একেবাৰে ৰজনজনাই গৈছিল নহয়, একে উজনি নামনি বিহু সম্ৰাজ্ঞী বুলিলে তাতে গুৱাহাটী লতাশিল বিহু সন্মিলনী, গতিকে 48 গৰাকীৰ ভিতৰত মই বাছনিত মই উত্তীৰ্ণ হৈছিলোঁ। বাছনিত উত্তীৰ্ণ হ'লেও সেই বাছনিতে আকৌ কুঁৱৰী প্ৰতিযোগিতা উভতিছিল, আমি নাজানো কিন্তু দেই, এতিয়া একদম অৱগত নহয়, মানে স্পণ্টনিয়াছ স্বতঃস্ফূৰ্তভাৱে, গতিকে সেই কুঁৱৰী কম্পিটিশ্যনত মই কুঁৱৰীৰ কিতাপো লাভ কৰিছিলোঁ। আৰু সন্ধিয়ালৈ মই যেতিয়া অসম সম্ৰাজ্ঞীত মই প্ৰতিযোগিতা কৰিলোঁ, প্ৰতিযোগিতাত নামিলোঁ, তেতিয়া মই প্ৰথম মানে সম্ৰাজ্ঞী, এগৰাকীয়ে সম্ৰাজ্ঞী দেই, সম্ৰাজ্ঞীৰ প্ৰথম দ্বিতীয় তৃতীয় নাই, গতিকে এগৰাকী সম্ৰাজ্ঞী হিচাপে মই সাফল্যমণ্ডিত হ'লোঁ। আৰু যিটো উৎসাহ, যিটো মানে মনৰ আনন্দ, আপোনালোকক কি ক'ম আৰু, গোটেই ৰাতিটো তাৰমানে একেবাৰে লতাশিলৰ পৰা নুনমাটি ঘৰলৈকে গোটেই আমাৰ দলটোৱে মানে বাগৰি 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 ঘৰ আহি পাইছিলহি। আৰু ইমান উৎসাহ, ইমান উদ্দীপনা, আগৰ গুৰুসকলৰ, আগৰ বিহুৱা বিহুৱতীসকলৰ, আগৰ উদ্যোক্তাসকলৰ মৰম চেনেহ, তেওঁলোকৰ বিভিন্ন ধৰণৰ প্ৰতিযোগিতাসমূহ পতা যিবিলাক ধৰণ কৰণ, সেইবিলাক মানে অনন্য আছিল, অনুভৱ কৰিলে বৰ ভাল লাগে। বাইদেউ, আপুনি যেতিয়া লতাশিলৰ বিহু সম্ৰাজ্ঞী হৈছিল, তাত নিশ্চয় আপুনি বিহু নাম গাইছিল, কেনেকুৱা ধৰণৰ তেতিয়া কেনেকুৱা ধৰণৰ বিহু নাম আৰু বৰ্তমানৰ বিহু নাম যিবিলাক আছে, পাৰ্থক্য কেনেকুৱা দেখে? নামৰ বিহু নামৰ পাৰ্থক্য বহুত আহিলে, বিৱৰ্তন বহুত হ'ল। আজিকালি বিহু গীত গায় গীতিকাৰে গোৱাৰ নিচিনাকৈ, আচলতে আমাৰ বিহু নামবিলাক তোমাৰ ধৰা প্ৰকৃতি বিষয়ক, কৃষি বিষয়ক, হয়নে, আমাৰ কৃষ্টি সংস্কৃতিৰ ভিতৰুৱা বিষয়ত আমাৰ বিহু নাম, যিবিলাক বিহু নাম ক'ব নোৱাৰে দিনৰে পৰা, অতীতৰে পৰা মুখে মুখে চলি আহিছে, আৰু মুখে মুখে চলি আহি সেইবোৰ আমি নাম গাওঁ, যোজনা গাওঁ, সেইবিলাক যোজনাত আকৌ একদম মানে মেঘৰ পৰা, উন্দুলাৰ পৰা, মানে পৰ্বত, পাহাৰ, নৈ, জান, জুৰি, সঁজুলি, উঘা, মাকো, এইবিলাকৰ মানে আছিলে সাঙুৰি অসমীয়া পৰম্পৰাগত কৃষ্টি সংস্কৃতিৰ সমল লৈ। তাৰে মই এফাকি গাই দিছোঁ বাৰু দেই, এতিয়াতো আৰু একদম বহাগৰ মাহ পৰিব আৰু চতুৰ শেষ হ'বলৈ হৈছে, গতিকে ইয়াত মেঘে ঢোল বজালে অৰ্থাৎ বৰষুণ আহিয়ে আছে, মই তেনেকুৱা এটাই গাই দিছোঁ দেই, যোজনা এটা। ঐ মেঘে ঢোল বজালে বৰ্ণই বাঢ়ি, কোনেনো বজালে কলি দৈ পেপা তিয়ৈ, ঐ নেনাচি কেনেকৈ পাৰি। দেখিছানে, ইয়াত মেঘে ঢোল বজালে, উজানত উজালে, হয়নে, গোটেই আমাৰ পৰম্পৰা কথাখিনি। আকৌ ঠিক তেনেকৈ উঘা মাকু চেৰেকী তাঁতশাল এইবিলাকক লৈ আমাক যোজনা শিকাইছিলে। মই অকণমান তাৰ আগতে মোক যিগৰাকী মোৰ গুৰুৱে বিহু সম্ৰাজ্ঞী মোক নচুৱাইছিলে, তেখেতৰ নাম আছিলে স্বনামধন্য নীল দত্ত, এতিয়াও তেখেত আছে দেই। তেখেতে মানে অন দ্য স্পট, মানে একেবাৰে ষ্টেজৰ বেক চাইডে মোক এই নামটো মানে শিকাইছিলে, এই নামটো মই গাই দিছোঁ, তাৰপিছত আৰু বেলেগে ফাঁকি বাৰু মই গাম দেই। ঐ কুঞ্জলতা কপৌ ফুল ফুলি আছে,
ঢুলিয়া নাচনি নাচি আছে, বেয়াকৈ নকবা বেয়া পাব, চিৰদিনৰ কাৰণে নেমাতিব। এইটো অন দ্য স্পট তেখেতে মোৰ কাৰণে এইটো গাইছিলে, কিন্তু মই গোৱাৰ পিছত যিটো জাত নাম হয় সেইটো অকণমান বেলেগ গাইছিলোঁ। সেইটো সম্ৰাজ্ঞীৰ নামটো গাই দিছোঁ মই। ঐ বকুল বৰা ধানৰ চেনাই চিৰাহানো খুন্দিছিলোঁ, ও চেনাই চিৰাহানো খুন্দিছিলোঁ, ও চেনাই বিহুতে ঐ আহিবা বুলি, এইহেন বতৰত চেনাই তুমি যে ঐ নহ'লে, ও চেনাই তুমি যে ঐ নহ'লে, ও চেনাই ওৰেহে জীৱন অকলে থাকো। এনেকুৱা ধৰণৰ আমি বিহু নাম আৰু বিহু যোজনা। এতিয়া আমি যাবলৈ বিচাৰিছোঁ বিহু নাচৰ ক্ষেত্ৰত। আমি এতিয়া বৰ্তমান দেখিবলৈ পাওঁ কিছুমান কিছু বেনাৰত দেখিবলৈ পাওঁ বিহু নাচ, আৰু কিছু কিছু বেনাৰত দেখিবলৈ পাওঁ বিহু নৃত্য। আচলতে বিহু নাচ নে নৃত্য, তাৰ ওপৰত আপোনাৰ কি মত? যিহেতু আপুনি এগৰাকী বিহু বিশ্লেষণকাৰী, যিহেতু বিহুৰ ওপৰত আপুনি বিভিন্ন ধৰণৰ গৱেষণাও কৰিছে, আমি আপোনাৰ পৰা যদি থূলমূলকৈ এই বিষয়ে জানিবলৈ পাওঁ বিহু নাচ বা নৃত্যৰ ওপৰত, বা আগৰ বিহু আৰু বৰ্তমান বিহুৰ মাজত পাৰ্থক্য কেনেকুৱা ধৰণৰ আছিল সৰুকৈ? এইটো আপুনি বৰ ভাল প্ৰশ্ন সুধিছে। আচলতে মই বিহু নৃত্যতকৈ বিহু নাচ বুলি ক'লে বেছি ভাল পাওঁ, বিহু গীততকৈ বিহু নাম বুলি ক'লে বেছি ভাল পাওঁ। আৰু এইলৈ আমাৰ বিভিন্ন ধৰণৰ সাহিত্যিকৰ আমাৰ তথ্যও আছে, যেনে নাচ বুলি ক'লে লোকনাচ আৰু বিহু হ'ল লোকনাচ, ফক ডান্স, হয়নে? ঠিক তেনেকৈ নৃত্য বুলি ক'লে শাস্ত্ৰীয় মানে যুক্ত ভংগীমাযুক্ত নাচ, শাস্ত্ৰীয় যেনে সত্ৰীয়া নৃত্য আজিকালি স্বীকৃতিপ্ৰাপ্ত হৈছে, ঠিক তেনেকৈ কথক নৃত্য, ভাৰতনাট্যম, ওড়িশী, মণিপুৰী, এইবিলাকক নৃত্য, অৰ্থাৎ য'ত নাচ বা নৃত্য আৰু অভিনয়ৰ সংযোগ থাকে তাক নৃত্য বুলি কয়। আৰু এটা নৃত্য বুলি কয়, সেয়া নৃত্য হ'ল যে তাত কিন্তু অভিনয়ো থাকে, নৃত্যও থাকে, আৰু বিভিন্ন ধৰণৰ পৰিৱেশৰ, সময়ৰ, পাৰিপাৰ্শ্বিকতাৰ কিছুমান ভাৱ থাকে। গতিকে আচলতে মই বিহু নাচটো কিন্তু মই বিহু নাচ বুলি ক'লেই ভাল পাওঁ। বিহু নৃত্য বুলি কোৱাৰ লগে লগে তাত শাস্ত্ৰীয় মানে তাল, শাস্ত্ৰীয় ভংগীমা এইবিলাক আহি পৰে। গতিকে নাচ বুলি কোৱাই আচলতে খুব মানে যুগুত। আৰু এটা কথা, বিহু কৰ্মশালা বুলি কয়, বিহু কৰ্মশালা নকৈ বিহু আখাৰা বুলি ক'ব লাগে। কৰ্মশালা বুলি কোৱাৰ লগে লগে কৰ্মশালা অৰ্থাৎ ৱৰ্কশ্বপ, ৱৰ্কশ্বপত কেৱল নাচেই নহয়, তাত থিয়ৰিও শিকাব লাগিব। আজিকালি আকৌ এটা ভাল হৈছে যে আমাৰ হাই ছেকেণ্ডেৰী পাঠ্যক্ৰমত বিহুৰ বিষয়ে অন্তৰ্ভুক্ত কৰিছে, তাত প্ৰেক্টিকেলো আছে আৰু থিয়ৰিকেলো আছে। গতিকে সেই হিচাপে হ'লে বিহুৰ ৱৰ্কশ্বপ তেনেকুৱা ধৰণৰ শিকিবলৈ হ'লে, কিন্তু বিহু নাচ যদি শিকিবলৈ যায় তেনেহ'লে আখাৰা বুলি ক'লে, মোৰ মতে কৈছোঁ দেই, মোৰ মানে মনৰ ভাৱটো কৈছোঁ, আজি অত বছৰে শিকিলোঁ, দেখিলোঁ, জ্যেষ্ঠজনৰ পৰা জানিলোঁ, নিজেও গৱেষণা কৰি পাইছোঁ, গতিকে নাচ বুলি ক'লে মই ভাল পাওঁ, বিহু নাম বুলি ক'লে মই ভাল পাওঁ। যিহেতু বাইদেউ বিহু বুলি ক'লে বৰ্তমান সময়ত দেখিবলৈ পোৱা যায় যে কিছুমান বিতৰ্কৰ সৃষ্টি হয়, বা আপুনি যিহেতু বিচাৰকৰ আসনত বহে তেনেকুৱা সমস্যাৰ নিশ্চয় আপুনি বৰ্তমানে সন্মুখীন হৈছে। কেনেকুৱা ধৰণৰ বাইদেউ বিহুৰ ক্ষেত্ৰত বৰ্তমান বিহু আৰু যি আগৰ বিহু আছিল, পুৰণিকলীয়া বিহু আছিল, কেনেকুৱা ক্ষেত্ৰত আপোনালোকে পাৰ্থক্য দেখিবলৈ পাইছে, বা কি কাৰণত এই বিহু বিতৰ্কসমূহ হ'বলৈ পায়, যদি থূলমূলকৈ ৰাইজৰ কাৰণে যদি আপুনি আগবঢ়ায়? এইটো আন এটা আপুনি বৰ ভাল প্ৰশ্ন সুধিছে। আচলতে বিহু বিতৰ্ক হ'বই নালাগে, কাৰণ বিহু অসমীয়া জাতীয় উৎসৱ আৰু বিহুটো হ'ল ফক ডান্স অৰ্থাৎ লোকনৃত্য। লোকনৃত্যত কোনো নিয়ম নীতি নাথাকে, কিন্তু যেতিয়াৰ পৰাই আচলতে এই লোকনৃত্য মঞ্চ বিহুলৈ ৰূপান্তৰিত হ'ল, মঞ্চ বিহু প্ৰথম 1952 চনত লতাশিল বিহু সন্মিলনীয়ে অনুষ্ঠিত কৰা তাত আপোনাৰ অনুষ্ঠিত হৈছে, গতিকে মঞ্চ বিহু আৰম্ভ হোৱাৰ পৰা আচলতে কি হৈছে, আমাৰ অসমৰ জনসাধাৰণৰ মাজত এই বিহুক লৈ টনা আজোৰা হৈছে। আপাৰ আচামতে এতিয়া চেপনৰ বিহু বেলেগ, মৰাণৰ বিহু বেলেগ, তিনিচুকীয়াৰ বিহু বেলেগ, যোৰহাটৰ বিহু বেলেগ, নগাঁৱৰ বিহু বেলেগ, মঙলদৈৰ বিহু বেলেগ। বিহু বুলি ক'লে আকৌ উজনি, কিন্তু উজনি হ'লেও বসন্ত উৎসৱ বুলি কোৱাৰ লগে লগে উজনি নামনি একেবাৰে সমাহাৰ হৈ যায়। বসন্ত উৎসৱ হ'ল ভঠেলি উৎসৱ, কুঁৱৰী উৎসৱ আমাৰ নামনিফালে। গতিকে বিহু বুলি ক'লে উজনি, উজনিটো আকৌ সকলো বিহু চাপৰ, সকলো বিহু নাম, সকলো বিহুৰ মানে সাজপাৰ একে নহয়। গতিকে তাক লৈ কেতিয়াবা যেতিয়া প্ৰতিযোগিতাত নচা যায়
বা প্ৰতিযোগিতাত সেই দলবিলাকে নামে তেতিয়া তাৰমানে কি হয় সেই দলবিলাকৰ মাজত অকণমান আমি পাম অমুকে পাব তমুকে পাব এনেকুৱা ধৰণৰ ভাৱ হয় হ'লে কোনোবা নেপালে অলপ উফুণ্ড পাতে বা অলপ ঠেহপোচ লাগে লাগি পেলাই বিতৰ্কৰ সৃষ্টি কৰে বিতৰ্কৰ সৃষ্টি আচলতে কৰিব নাপায় আৰু আমাৰ বিচাৰকসকলৰ মাজতো তেনেকুৱা বিভিন্ন ধৰণৰ মতামত বা বিভিন্ন ধৰণৰ বিতৰ্ক দেখা যায় এই মঞ্চৰ পৰাই আচলতে মই সেৱা জনাইছোঁ যাতে আমাৰ বিচাৰকসকলেও তেনেকুৱা ধৰণৰ বিতৰ্কত সোমাব নেলাগে সোমাব নেপায় আৰু বিহুৱা বিহুৱতীয়েও তেনেকুৱা ধৰণৰ বিতৰ্ক নকৰিব কষ্ট কৰক সাধনা কৰক সাধনাৰ ফল সদায় মিঠা আৰু বিচাৰকসকলেও আমি নিজৰ যিখন আসন সেইখনত আমি বহাৰ লগে লগে আমি আচলতে তোলাচনীত বহোঁ তোলাচনী কেতিয়াও আমি বিসংগতি আনিবলৈ দিব নালাগে এইটোৱে মোৰ অনুৰোধ এইটো যিটো পজিশ্যন পাইছে এই পজিশ্যনৰ নিশ্চয় আপোনাৰ কোনোবা প্ৰেৰণা আছিল সকলো ব্যক্তিৰে যিহেতু এগৰাকী প্ৰেৰণাৰ ব্যক্তি থাকে আপোনাৰ ক্ষেত্ৰত তেনেকুৱা আপোনাৰ প্ৰেৰণা যোগোৱা কোনগৰাকী ব্যক্তি আছে বা আপুনি নিজৰ মাৰ বাহিৰেও যিহেতু আপুনি নিজে কৈছে যে মায়ে যথেষ্ট প্ৰেৰণা আগবঢ়াইছিল মাৰ বাহিৰেও আপুনি কাক নিজৰ প্ৰেৰণা হিচাপে লৈছিল তাৰ বিষয়ে যদি আমাক চমুকৈ অলপ চাওক মানে মই এখন ঘৰৰ আমি দুটা সন্তান মোৰ দাদা আৰু মই আৰু ছোৱালী হিচাপে সকলোৱে উদগনি জনায় সৰুৰ পৰাই যিহেতু অকণমান ধেমেলীয়া বা উৎসাহী বা জীৱন্ত গতিকে প্ৰেৰণাটো মোৰ প্ৰথমতে মোৰ আই আৰু বোপাই আৰু তাৰপিছতে মোৰ স্বামী ঘৰৰ পৰিয়ালৰ কথা ক'বই লাগিব কাৰণ এতিয়া মই বোৱাৰী আৰু দুটি সন্তানৰ মাতৃ আৰু এতিয়াও মোক একেবাৰে সমান স্বাধীন দিয়ে খোলা ভাৱ দিয়ে ইভিন মোৰ স্বামী তেখেতৰ নাম হ'ল শ্ৰীযুত দিলীপ শৰ্মা আৰু তেখেতে মোক লগত লৈ ফুৰে তেখেতে মোক যলৈকে যাব মানে মাতে মোক তেনেকৈ লৈ যায় মোৰ ল'ৰা ছোৱালীকেইটাও চেক্ৰিফাইচ কৰে আৰু লগতে মোমায়েক খুৰায়েক পেহীয়েক সকলোবিলাকে আচলতে মোক প্ৰেৰণা দিছে আৰু মোৰ শহুৰ দেউতা আৰু মোৰ মা এই চেগতে মই তেখেতসকলৰো নাম লৈছোঁ তেখেতসকলেও আচলতে মোক বহুখিনি উদগনি জনায় আৰু অনুপ্ৰেৰণা জনায় বাইদেউ যিহেতু বিহু সমাগত আপুনি এই বিহুৰ ক্ষেত্ৰত অসমৰ ৰাইজক কি বাৰ্তা দিবলৈ বিচাৰিব যে আমাৰ চেনেলৰ জৰিয়তে আপুনি কি বাৰ্তা দিবলৈ বিচাৰিব কেনেকুৱা ধৰণৰ বিহু হোৱাটো বিচাৰে বা ৰাইজলৈ আপুনি কি বাৰ্তা আগবঢ়াব এইটো আৰু এটা বৰ আন এটা ভাল প্ৰশ্ন সুধিছে আচলতে কি চাওক মাজত এইটো এনেকুৱা হৈছিল বিহু কেইটা ল'ৰা ছোৱালীবিলাকে কয় বিহু চাৰিটা কি কি বোলে হেৰি বহাগ বিহু কাতি বিহু মাঘ বিহু আৰু টিভি বিহু চেনেল বিহু এইটো হৈছিল দেই গতিকে হে প্ৰভু তেনেকুৱা যাতে নহওক আমাৰ ল'ৰা ছোৱালীখিনিয়ে যাতে বি সংস্কৃতিৰ ফালে আগ নাভাৰে আমাৰ সংস্কৃতিৰ ভিতৰতে থাকক আমাৰ পৰম্পৰা খাদ্য সাজপাৰ আমাৰ ৰীতি নীতি কৃষ্টি উৎসৱ পাৰ্বণ এই সকলোবিলাক যাতে শুদ্ধভাৱে আমাৰ উঠি অহা প্ৰজন্মই শিকে আৰু উঠি অহা প্ৰজন্মই শিকি আমাৰ বিহুটিক যাতে বিহুৱে হৈ থাকিবলৈ দিয়ে গামোচাক যাতে অন্য ফালে লৈ নাযায় আৰু সকলোবিলাক ক্ষেত্ৰতে আমাৰ শৰাই জাপি আমাৰ বটা আমাৰ গামোচা যি বিহুৱান যি আমাৰ স্বাভিমান সেয়াক আমি সকলোকে আমি শ্ৰদ্ধা আৰু ভক্তি সহকাৰে আগুৱাই লৈ গৈ আমি বিহুটিক শুদ্ধ ৰূপত ৰাখিব লাগিব আমি এনেকৈ যদি নকৰোঁ তেনেহ'লে আমি হয়তো ক'ৰবাত কেতিয়াবা নোহোৱা হৈ যোৱাৰ আশংকাই দেখা দিছে গতিকে সেইবিলাক যাতে নহয় আমাৰ কৃষ্টি পৰম্পৰা অসমীয়া হিচাপে আমি নিজক আমি জীয়াই ৰাখিব জানিব লাগিব